ইতিমধ্যে আন্তঃৰাষ্ট্ৰীয় ক্ষেত্ৰত প্ৰতিনিধিত্ব কৰি অসমৰ নাম উজ্বলাই থকা অসম সন্তান পৰাগ চৌধুৰী পুনৰ নিৰ্বাচিত ৱৰ্ল্ড ফিটনেছ ফেডাৰেশ্যন আৰু ৱৰ্ল্ড বডি বিল্ডিং ফেডাৰেশ্যনৰ পূব ভাৰত আৰু অসমৰ সভাপতি পদত। গুৱাহাটী মহানগৰৰ জ্যোতিনগৰ নিবাসী পৰাগ চৌধুৰীয়ে আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত 145খন দেশত প্ৰতিনিধিত্ব কৰা ৱৰ্ল্ড ফিটনেছ ফেডাৰেশ্যন আৰু ৱৰ্ল্ড বডি বিল্ডিং ফেডাৰেশ্যনে বছৰি 60খন আন্তঃৰাষ্ট্ৰীয় শৰীৰ চৰ্চাৰ প্ৰতিযোগিতা অনুষ্ঠিত কৰি বিশ্বৰ শৰীৰ চৰ্চাবিদসকলক এখন আন্তঃৰাষ্ট্ৰীয় মঞ্চত অংশ লোৱাৰ সুবিধা প্ৰদান কৰি আহিছে। যোৱা কিছু বছৰ ধৰি পৰাগ চৌধুৰীৰ নেতৃত্বতে অসম তথা ভাৰতবৰ্ষৰ অধিক সংখ্যক শৰীৰ চৰ্চাবিদে ইউৰোপ এছিয়া মহাদেশৰ বিভিন্ন প্ৰতিযোগিতাত অংশ লৈ অসম তথা ভাৰতবৰ্ষৰ বাবে মিষ্টাৰ ইউনিভাৰ্চ, মিষ্টাৰ এছিয়া, মিষ্টাৰ ৱৰ্ল্ড আদিৰ দৰে খিতাপ অৰ্জন কৰি আহিছে। ইয়াৰ ভিতৰত আছে অসম সন্তান মিষ্টাৰ গোলাপ ৰাভা, কুশল চাংমাই, দীপজ্যোতি বড়ো, মৃণাল ঠাকুৰীয়া, প্ৰহেনজিৎ কৰ্মকাৰ, মঞ্জিৎ পল আদি। উল্লেখযোগ্য যে পৰাগ চৌধুৰীৰ পৰিচালনাত অসম তথা যুৱ ভাৰতৰ শৰীৰ চৰ্চাবিদসকলে আগন্তুক দিনত আৰু অধিক সংখ্যক আন্তঃৰাষ্ট্ৰীয় প্ৰতিযোগিতাত অংশ লোৱাৰ সুযোগ গ্ৰহণ কৰিব পাৰিব বুলি ৱৰ্ল্ড ফিটনেছ ফেডাৰেশ্যন আৰু ৱৰ্ল্ড বডি বিল্ডিং ফেডাৰেশ্যনৰ ৰাষ্ট্ৰীয় সভাপতি ললিত সোণীয়ে সংবাদ মাধ্যমক জানিবলৈ দিয়ে। নিউজ ডেস্ক ৰিপৰ্ট, নিউজ ষ্টাৰ 7।